আৰু এনেকুৱা আজি ব্লগ হ'ব বিশেষ কাৰণে মই নিজৰ চুলি কাটিম মই নিজে কাটিম Hello, what is up, people? Welcome to another vlog. Aru aji vlog. Enuka type hobo. Aru enuka. Aji vlog hobo bishes kor karone moi nijor suli katim, moi nije katim. To hetur upor vlog to hobo. To gutekhini vlog to sai thakok. Prothom mur suli nakatok. Moi nijor suli katibo karone vlog to banaisu baru. Kintu eta customer ahi goise. Customer to age katilam, tar pisot moi nijor to katim. To gutekhini sai thakok video. Suli katibo lagise. Suli katibo niki. Boha. Kintu mur YouTube channel to subscribe kora hoise ki nai? Korise, like o korise, comment o. Tetiya hole kati dim boha eta. To jehetu apunaloke dekhile customer ejon ahise ahi kene tar suli to kati to tar pisot mur nijor suli kini katim. Aru apunaloke jodi ahibo khujise mur hatere suli kata kenuka ki katim to tar karone video to sai thakok apunaloke ahibo pare mur tar suli katibo karone eta napid hoi goisu aru jeta lockdown ase to sab kenuka ki katu তো তার এনেকুৱা চুলি হৈ আছে এতিয়া তাৰ পিছত দেখাই আছো মই কাটাৰ পিছত কেনেকুৱা হয় আধা প্রসেস হৈ গল সাইড বোর্ড হৈ গল আন্ডার কাট হৈ গল এটা মেইন চুলিখিনি কাটো তার তো কেনেকুৱা লাগি আছে ইটাল লৈ তো ফাইনালি হৈ গল তার কাটা চুলি কাস্টমার জনৰ হৈ গল এটা এটা মোৰ নিজৰখিনি কাটো তো এবাৰ চাই লওক কেনেকুৱা হৈ আছে তাৰ পিছত মোৰখিনি আহিব কেনেকুৱা কাটিম নিজে কাটিম নে নিজে কাটিম তো আগে আৰখিনি দেখাই লওক কেনেকুৱা কি গুটেখিনি তাৰ পিছত মোৰখিনি দেখাই আছো কেনেকুৱা কি কাটিম ওকে তো চাই থাকক গুটে
তো কেনেকুৱা লাগিলে মই চুলি কাটা দেখালো আপোনাক কেনেকুৱা কি কাটিলো আৰু কেনেকুৱা কি ডিজাইন বনাইলো তাক তো প্ৰথমতে দেখিলে আৰু লাষ্টলৈ দেখিলে কেনেকুৱা কি বনাইলো তো কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে এনেকে চুলি কাটিব আহিব খুজিছে মোৰ তাল লয় তেতিয়া হলে আপোনালোকে কি কৰিব লাগিব সাবস্ক্রাইব কৰিব লাগিব কমেন্ট কৰিব লাগিব কেনেকুৱা লাগিলে আৰু লাইক কৰিব ভিডিওটো আপুনি ডেসক্রিপশনত মোৰ ইনষ্টাগ্ৰাম লিংক পাব ইনষ্টাগ্ৰামৰ লিংক গৈ কেনে ফলো কৰি কেনে আপুনি এটা মোক মেছেজ কৰি দিব তে মই আপোনালোকে এড্ৰেছ দিম আহক মই কাটি দিম চুলি আৰু মই চুলি নাকাটো মই এইটো এনেকৈ আছিলোঁ আপোনালোকক ইমান দেৰিলৈ ৰাখিব কাৰণে তো এতিয়া কওক কেনেকুৱা কি পালে জনাব এইখিনিয়ে আছিলে আজি ব্লগ আশা কৰিছোঁ আপোনালোকে সকলোৱে চাই ভাল পালে এইখিনি কৈ কিনে ৰাখিছোঁ।